তো হাই নমস্কাৰ ওয়েলকাম মাই ইউটিউব চেনেল মই এটা ভিডিঅ' আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া তো কালি বহুত কাম কৰিলোঁ আজিও কাম পৰি আছে আগৰ ভিডিঅ'টো দেখিছে কিমান কাম কৰিলোঁ আজিও কাম পৰি আছে এতিয়া আমি বস্তিত সোমাই অলপ শাক উঠাইছোঁ শাক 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 খাব লাগিব যে শাক গুৱাহাটী লৈ যাম ন শাক হা এয়া তেল ভকুৱা শাক এই তেল ভকুৱা বুলি নকয় এইটো দে জিলিমিলি বুলি কয় জিলিমিলি আমি জিলিমিলি বুলি কওঁ লোৱাৰ আছামত তেল ভকুৱা আমি আপাৰ আছামত জিলিমিলি বুলি কওঁ আৰু আৰু কি আছে এয়া খুতুৰাটো খুতুৰা বুলিয়ে কয় চবতে কিন্তু এই জিলিমিলিটো নামটো বেলেগ কৈ দিয়ে তেল ভকুৱা বোলে তই পিনে শাক চিঙা মানুহ বা তই চবে শাক চিঙি আছো এতিয়া শাক উঠাই আছো শাকটো উঠাই লওঁ আৰু এইপিনে আলু আছে আলু শাকো খাই ভাল লাগেতো মজা লাগে আলু শাক খাই অলপ বজাৰো কৰি আহিলোঁ এতিয়া আৰু এইবিলাক বস্তুত সোমাইছোঁ কি কাম কৰিব আছে মোৰ কাম আছে কাম কৰিম আমাৰ শাক বিচৰা হৈ গ'ল এতিয়া ইমান ধুনীয়া ধুনীয়া শাককেইটা লৈ থৈ যাব ইচ্ছা নাযায় বাপৰে বা ইমান ধুনীয়া ধুনীয়া শাক থৈ যাব ইচ্ছা নাযায় খাবলৈ বিৰাট ইচ্ছা যায় এনেকুৱা বস্তু মোৰ যাওঁ লাগি গৈছে ৰ'দটো বহুত দিছে কিন্তু যাব পৰা নাই কি ধুনীয়া শাক চাওকচোন এইবিলাক লোকেল একদম পুৰা এইবিলাক শাক খাব লাগে মানুহে কি মজা মজা শাক এইবিলাক এনেকুৱা শাক দেখিলে মানে থৈ যাব ইচ্ছা নাযায় মোৰ খাওঁ লাগিয়ে যায় আৰু দেখিছেনে কি ধুনীয়া শাক তো যাওঁ আৰু বহুত হৈ গ'ল এইখিনি উঠালোঁ এক বস্তা উঠালোঁ এতিয়া যাওঁ আৰু কাম আছে বহুত কাম পৰি আছে কামখিনি কৰিবগৈ লাগিব এতিয়া সেইখিনি শাকখিনি ধুব লাগিব ধুনীয়াকৈ ধুই আৰু গুৱাহাটী লৈ যাব লাগিব ভাল লাগে এনেকুৱা গাঁৱত কি মজা লাগে ধুনীয়া ধুনীয়া মানে একদম ফ্ৰেছ এইবিলাক শাক ফ্ৰেছ বতাহ কি মজা লাগে আৰু কচু বিচাৰিব আছে কচু বিচাৰিম না কচু কাটিম আমি কচু খাব লাগিব টেঙা দি কচু বুটলিম বহুত কাম আছে আৰু বেতগাজ কাটিব লাগিব বেতগাজ আপোনালোকে চাগে আছামৰ মানুহে জানে বেতগাজ খাই বুলি লোৱাৰ আছামৰ মানুহে নাজানে বেতগাজ খাই বুলি বেতগাজ কাটিব লাগিব বেতগাজ খাব লাগিব এতিয়া বেতগাজ খাবলৈ বিৰাট মজা লাগে বেতগাজ কাটিব লাগিব কচু কাটিব লাগিব বহুত কাম আছে তো চাই থাকিব ভিডিঅ'টো স্কিপ নকৰিব দেখাই থাকিম আপোনালোকক নে কি কওক হা মোৰ ভোকো লাগিছে অলপ পেটটো একো খোৱাও নাই না কিবা খাবও লাগিব এতিয়া ভোকো লাগিছে অলপ এতিয়া অলপ কিবা খাম খাই বৈ কাম কৰিব লাগিব আৰু উপায় নাই আৰু কামটো কৰিবই লাগিব উপায় নাই আৰু এইপিনে কচু আছে কচু দেখিছে এইবিলাক কচু আছে ধুনীয়া ধুনীয়া কচু আছে এতিয়া কচুবিলাক কাটিব লাগিব আৰু কি আনিছা লোকেল হাঁহৰ কণী কিনি খাব লাগিব আমি এতিয়া একো নাই দি পইচাটো ল'বই ন কষ্টটো হয় পইচাটো ল'বই লোকেল বস্তু তো এতিয়া যাওঁ কামবিলাক কৰি লওঁ তো গাইছ এতিয়া মই ফুলি চেঞ্জ কৰি ল'লোঁ পুৰা ড্ৰেছ চেঞ্জ কৰি লৈছোঁ এতিয়া লাগি যাম কামত পুৱাৰ পৰা আটা পাৰি আছোঁ কামেই কৰিব কাম আজি কামৰ ডে' আজি যোৱাকালি ধান চান ভৰাই কিলা হ'ল আজি খালি খেৰখিনি আছে খেৰখিনিতে জাপি দিম বাছ কাম কিলিয়াৰ তাৰপিছত যাব পাৰোঁ গুৱাহাটী এইপিনে পুৰা শাক পুৱাই কৰিব পাৰি নেকি ঠাণ্ডাত তো এতিয়া এই কাম আৰম্ভ কৰোঁ তো কিবা এটা চাওঁ কি পাওঁ খাই লওঁ ভোক লাগছি কিবা এটা খাব লাগিল খাই লৈ আজৰি হৈ যাওঁ ফাইনেলি গাছ খেৰ চপা হৈ গ'ল আমাৰ বাপৰে বাপ বহুত কষ্ট কৰিলোঁ খেৰখিনিৰ লগত তো এটা পুৰা পুঁজি খেৰে ভৰ্তি কৰি দিলোঁ এতিয়া এটা কাম শেষ আৰু কাম আছে কামতে আমাৰ যোন কামতে দেখিছে এতিয়া আৰু কাম আছে ধান জাপিবলৈ আৰু এইবিলাক পুৰণা ধানবিলাক পৰি আছে এইবিলাক চব জাপিব লাগে ভৰাব লাগে নটো খাব লাগিব না মাঘৰ বিহুত ধুনীয়াকৈ পাতি হাঁহৰ লগত পাতি হাঁহে গাহৰি মাংস নে কি ক
হা নটো ধুনীয়াকৈ খাব লাগিব না তো বাকী অলপ এতিয়া জেৰাই লওঁ বাকী কি কৰি থাকিম আৰু পিছত লাহে লাহে ধানখিনি জাপিব লাগিব আৰু এইফালে শাক কুটি আছে পুৰা আজি শাকে দি খাব লাগিব শাক তো গাইজ বহুত কাম কৰি আছো আজি দেই বহুত কষ্ট হৈছে দেই মোৰ বহুত কষ্ট হৈছে কষ্ট হোৱাৰ কাৰণে একদম পুৰা লোকেল ডিম আনিছে লোকেল ডিম এই আঞ্জা বনিব আৰু লোকেল মাংস পুৰা এতিয়া বনিব খাব লাগিব তাৰমানে বহুত কষ্ট হৈছে না কষ্ট ফল উঠাই দিব লাগিব আজি পুৰা খাব লাগিব ৰাতি কিবা এটা হ'ব আৰু যিহে হ'ব আৰু ৰাতি তো এতিয়া খাই ল'ম তো গাইস আমাৰ পিতাশ্ৰী এতিয়া মই লোকেল কচু উঠাই আছো ফাইনেলি গাইস খাবলৈ হৈ গ'ল বহুত কাম কৰি ভোক লাগিল এতিয়া খাবলৈ বহি গ'লো আৰু এইপিনে চবে বহি গৈছে কেনে একো অহা নাই খালী ভাত এনেকৈ হ'লে কেনেকৈ হ'ব তো এতিয়া খাই লওঁ তাড়াতাড়ি বহুত ভোক লাগিছে বহুত কাম কৰিছোঁ গা চা ধোৱা নাই কুলিয়া বেয়া হৈ আছে এনেই খাম আৰু গা চা ধুই খাম এইখিনি কাৰ কাঁহী সৰু কাঁহী সৰু খোৱা নাই ভাত তো এতিয়া গাজৰ চাটনি আহি গৈছে ভাত খাবনে সৰু ভাত খাব ফাইনেলি আমাৰ কণী আঞ্জা আহি গ'ল আমাৰ বিহাৰ দি কণী বনাইছে ফাইনেলি আৰু গাজৰৰ চাটনি আহি গ'ল আৰু স্পেচিয়েলটো আহিব আছে না তো ফাইনেলি স্পেচিয়েলটো আহিব এতিয়া ফাইনেলি লোকেল শাক আহি গ'ল তিতানে বিচাৰিছিলোঁ যে লোকেল শাক মজা লাগিছে শাকখিনি খাই লোকেল শাক না মজা ফাইনেলি আহি গ'ল আমাৰ স্পেচিয়েলটো এইটোহে আমাৰ স্পেচিয়েল তো ফাইনেলি স্পেচিয়েল বস্তুৰ লগত এতিয়া ফাইনেলি খাই দিম আমি অৰু খাবি নেকি হা তো এতিয়া খাই চাওঁ এক পিচ মই কুৰুক বঢ়িয়া তো ফাইনেলি আমি খাই লওঁ গাইজ আপোনালোকে খাওক ফাইনেলি গাইজ খাই বৈ আজৰি হৈ গ'ল এতিয়া মই ফাইনেলি গাইজ কদৰী পাৰিম এই কদৰী গছ কদৰী লাগি আছে এতিয়া মই কদৰী পাৰিম ফাইনেলি গাইজ তো কেমেৰামেন ফ'কাছ কৰোঁ হাম যাতা হে পৰ মে তো ফাইনেলি গাইজ মই গৈছোঁ ওপৰত One day later. তো গাইজ মানে কালি বহুত কাম কৰিলোঁ সেইকাৰণে ভিডিঅ' কৰা নহ'ল আৰু বহুত কাম কৰিলোঁ আহিলোঁ ৰাতি হ'ল আহি পাই আৰু খাই বৈ ডিউটি গ'লোঁ তো ইমানেই আছিল ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰি শ্বেয়াৰ কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো বাই বাই টাটা টেন বাই